নমস্কাৰ বন্ধুসকল টেকনিক্যাল তামুলি ইউটিউব চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। তো বন্ধুসকল আপোনালোকে হয়তো সকলোৱে জানিছে বৰ্তমান সময়ত ফেচবুকত নাইবা হোৱাটছআপত এটা বিশেষ ধৰণৰ নাম থকা ডিজাইনে সকলোকে আকৰ্ষণ কৰিছে। তো বন্ধুসকল আপোনালোকে হয়তো নিজৰ মোবাইলতে এনেকুৱা ধৰণৰ ফন্ট ষ্টাইল বনাব বিচাৰিছে নিজৰ নাম দি। তো বন্ধুসকল আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম যে কিদৰে আপোনালোকে আপোনালোকৰ নিজৰ মোবাইলতে এটা সৰু এপ্লিকেশ্যনৰ জৰিয়তে এনেকুৱা ধৰণৰ ডিজাইন থকা নামবোৰ বনাব পাৰিব। তো বন্ধুসকল ভিডিঅ'টো শেষলৈকে চাই থাকক। কিন্তু তাৰ আগতে এটা কথা যে আপোনালোকে ইয়াৰ বাবে কিছুমান ফন্ট ষ্টাইল আৰু কিছুমান বেকগ্ৰাউণ্ড ইমেজ আৰু PNG ইমেজ অথবা ষ্টিকাৰ ডাউনলোড দিব লাগিব আৰু তাৰ লিংক মই ডেসক্ৰিপচনত দি দিছো। ডেসক্ৰিপচনৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব ফন্ট ষ্টাইলবোৰ আৰু বেকগ্ৰাউণ্ড ইমেজবোৰ। তো বন্ধুসকল বেছিকৈ পলম নকৰি বলক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল প্ৰথমতে আপোনালোকে আপোনালোকৰ মোবাইলত থকা প্লে ষ্টৰটো ওপেন কৰিব। প্লে ষ্টৰটো ওপেন কৰাৰ পিছত পিক্সেল লেব নামৰ এটা এপ্লিকেশ্যন আছে, আপোনালোকে সাৰ্চ কৰি ডাউনলোড কৰি ল'ব। ডাউনলোড কৰাৰ পিছত আপোনালোকে ওপেন কৰিব লাগিব। তো বন্ধুসকল পিক্সেল লেব এপ্লিকেশ্যনটো ওপেন কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। আপোনালোকে কি কৰিব, ওপৰত থকা তিনিটা ডট অপশ্যনটোত যাব। যোৱাৰ পিছত ইউজ ইমেজ ফ্ৰম গেলেৰী এই অপশ্যনটোত আপোনালোকে যাব। যোৱাৰ পিছত আপোনালোকে কি কৰিব, বেকগ্ৰাউণ্ড ইমেজখন চিলেক্ট কৰিব। মই উদাহৰণস্বৰূপে আপোনালোকক এইখন বেকগ্ৰাউণ্ড ইমেজ চিলেক্ট কৰি দেখাইছোঁ। তো আপোনালোকে চিলেক্ট কৰাৰ পিছত এতিয়া আপোনালোকে লিখিব লাগিব ইয়াতে আপোনালোকৰ নামটো। তো নিউ টেক্সট অপশ্যন আছে, তাত ক্লিক কৰিব, ডাবল ক্লিক কৰিব। কৰাৰ পিছত ইয়াতে আপোনালোকৰ নামটো আপোনালোকে টাইপ কৰি দিব। তো মই মোৰ নামটো টাইপ কৰিছোঁ। কৰাৰ পিছত অ'কে অপশ্যনটোত ক্লিক কৰিব। কৰাৰ পিছত চাওক আপোনালোকৰ নামটো আহি গ'ল ইয়াতে। অহাৰ পিছত আপোনালোকে কি কৰিব, কিমানখিনি আপোনালোকক ডাঙৰ সৰু লাগে আপোনালোকে নিজে বাছি ল'ব। ইয়াৰ পিছত আপোনালোকে কি কৰিব, তলত যিটো এ অপশ্যন আছে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকৰ AB ফন্ট এটা অপশ্যন আছে, তাত ক্লিক কৰিব। কৰাৰ পিছত আপোনালোকে এতিয়া ফন্ট ডিজাইনটো চেঞ্জ কৰিব লাগিব। তো আপোনালোকে যিটো ফন্ট ডিজাইন ডাউনলোড দিছিল সেই ফন্ট ডিজাইনটো আপোনালোকে চুজ কৰিব লাগিব। তো আপোনালোকে মাই ফন্ট অপশ্যনত যাব। মাই ফন্টছ অপশ্যনত যোৱাৰ পিছত আছামিজ ফন্ট নামৰ এটা অপশ্যন আহিব, তাত ক্লিক কৰিব। কৰাৰ পিছত আপোনালোকৰ চাওক ফন্ট ষ্টাইলটো চেঞ্জ হৈ গ'ল। তো আপোনালোকে এতিয়া কি কৰিব, ফন্ট ষ্টাইলটো চেঞ্জ হৈ গ'ল কিন্তু আপোনালোকৰ যিটো কালাৰ আছে কালাৰটো হোৱাইট হৈ গ'ল। তো আপোনালোকে কালাৰটো চেঞ্জ কৰিব লগা হ'লে আকৌ যাওক তলৰ ফালে যোৱাৰ পিছত আপোনালোকে টেক্সচাৰ অপশ্যন এটা আছে, তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে এতিয়া গামোচা কালাৰ নাইবা যিকোনো বেলেগ ধৰণৰ কালাৰ আপোনালোকে চিলেক্ট কৰিব, যিটো আপোনালোকে ডাউনলোড দিছিল। তো মই এই কালাৰটো চিলেক্ট কৰিছোঁ। কৰাৰ পিছত যিমানখিনি আপোনালোকক লাগে আপোনালোকে নিজে চিলেক্ট কৰিব। কৰাৰ পিছত ৰাইট অপশ্যনটোত ক্লিক কৰিব। কৰাৰ পিছত চাওক আপোনালোকৰ যিটো টেক্সট কালাৰ আছিল টেক্সট কালাৰটো চেঞ্জ হৈ গ'ল। তো ইয়াতে আপোনালোকৰ আৰু কিছুমান অপশ্যন আপোনালোকে এড কৰিব পাৰে। যেনেকৈ মই এতিয়া আপোনালোকক এক্সাম্পল হিচাপে মই এটা ষ্টিকাৰ এড কৰি দেখুৱাম। ষ্টিকাৰ এড কৰিব লগা হ'লে আপোনালোকে ওপৰৰ ফালে যাওক, যিটো প্লাছ অপশ্যন আছে প্লাছ অপশ্যনত আপোনালোকে ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ এটা ফ্ৰম গেলাৰী অপশ্যন আছে, ফ্ৰম গেলাৰী অপশ্যনত যাওক। যোৱাৰ পিছত ইয়াৰ পৰা আপোনালোকে ডাউনলোড কৰি থোৱা ষ্টিকাৰ এটা আপোনালোকে ইয়াৰ পৰা বাছি লওক। তো মই ষ্টিকাৰ হিচাপে মই এই পেপাৰটো ইউজ কৰিছোঁ। পেপাৰটো ইউজ কৰিব পাৰোঁ নাইবা লাভ ইউজ কৰিব পাৰোঁ। তো মই লাভ ইউজ কৰিছোঁ বাৰু। চিলেক্ট কৰাৰ পিছত এইদৰে আপোনালোকে ৰাইট অপশ্যনটো ক্লিক কৰি দিব। কৰাৰ পিছত আপোনালোকে ডাঙৰ সৰু কৰি ল'ব পাৰে। তো ডাঙৰ সৰু কৰাৰ পিছত আপোনালোকে চাওক এই ধৰণে আপোনালোকে ইয়াতে এনেকৈ বহাই ল'ব পাৰে। চাওক এইটো ধুনীয়া এটা ষ্টাইল হৈ গ'ল। আৰু এতিয়া আপোনালোকে যদি পেপাৰ এড কৰিব বিচাৰে পেপাৰ এড কৰিব পাৰে, মই আপোনালোকক দেখাই আছোঁ। এতিয়া চাওক প্লাছ অপশ্যনত ক্লিক কৰক। কৰাৰ পিছত ফ্ৰম গেলাৰী অপশ্যনত যাওক। যোৱাৰ পিছত আপোনালোকে পেপাৰটো লৈ আনক। চাওক মই পেপাৰটো লৈ আনিছোঁ। অনাৰ পিছত ইয়াতে আপোনালোকে ক্লিক কৰি দিয়ক। কৰাৰ পিছত চাওক ইয়াৰ যিটো বেকগ্ৰাউণ্ড আছে পেপাৰটোৰ যিটো বেকগ্ৰাউণ্ড আছে সেই বেকগ্ৰাউণ্ডটো আপোনালোকৰ ব্লেক হৈ আছে। তো আপোনালোকে ব্লেকটো ৰিমুভ কেনেকৈ কৰিব, 3 নম্বৰ অপশ্যনত যাওক। তলৰ ফালে থকা 3 নম্বৰ অপশ্যনত যাওক, অৰ্থাৎ মাজৰ অপশ্যনটোত যাওক। মাজৰ অপশ্যনটোত যোৱাৰ পিছত আপোনালোকে এইফালে ছাইডৰ ফালে যাওক। যোৱাৰ পিছত ইৰেজ কালাৰ অপশ্যন আছে, তাত যাওক, আনেবল কৰি দিয়ক। কৰাৰ পিছত আপোনালোকৰ যিটো ওৱানৰ ওচৰত যিটো ড্ৰপাৰ অপশ্যন আছে ড্ৰপাৰ অপশ্যনটোত ক্লিক কৰক। ক্লিক কৰাৰ পিছত কোনটো কালাৰ আপুনি ৰিমুভ কৰিব বিচাৰে সেই কালাৰটো চিলেক্ট কৰক। তো মই ব্লেকটো চিলেক্ট কৰিছোঁ। কৰাৰ পিছত ইয়াতে যিটো ৰাইট অপশ্যন আছে ৰাইট চিম্বলটো আছে তাত আপোনালোকে ক্লিক কৰি দিয়ক। চাওক বেকগ্ৰাউণ্ড যিটো ব্লেক কালাৰ আছিল সেইটো ৰিমুভ হৈ গ'ল। তো আপোনালোকে এতিয়া ডাঙৰ সৰু কৰি মিলাই ল'ব পাৰে আৰু ৰোটেট কৰিব পাৰে। ৰোটেট কৰিব লগা হ'লে এনেকৈ ৰোটেট কৰি ল'ব। কৰাৰ পিছত আপোনালোকে এইদৰে মিলাই ল'ব পাৰে। তো আপোনালোকে কিমানখিনি ডাঙৰ সৰু লাগে আপোনালোকে নিজে বাছি ল'ব। তো চাওক হৈ গৈছে। তো এইটো এটা চিম্পুল হিচাপে মই আপোনালোকক দেখুৱাই দিছোঁ। চাওক হৈ গৈছে। তো আপোনালোকে এইদৰে আপোনালোকৰ নিজৰ ইচ্ছামতে আপোনালোকে ফন্ট ষ্টাইলটো চেঞ্জ কৰিব পাৰে। আপোনালোকে ডিজাইনাৰ আপোনালোকৰ নামটো ডিজাইন দি বনাব পাৰে। তো এনেকুৱা ধৰণৰকৈ আপোনালোকে এটা সৰু এপ্লিকেশ্যনৰ যোগেদি আপোনালোকে বনাই ল'ব পাৰিব নিজৰ মোবাইলতে। তো বন্ধুসকল আপোনালোকে যদি আৰু কিছুমান ডিজাইন দিব খোজে তেতিয়াহ'লে দিব পাৰে। আপোনালোকে এই অপশ্যনটোত যাওক। যোৱাৰ পিছত ষ্টক অপশ্যনত যাওক। যোৱাৰ পিছত আনেবল কৰি দিয়ক ষ্টকটো। তাৰপিছত তলৰ ফালে যাওক। যোৱাৰ পিছত এইটো যিটো ষ্টক আছে ষ্টকটো আপোনালোকে বহাই দিয়ক। তো বহাই দিলে চাওক আপোনালোকৰ যিটো টেক্সট আছে টেক্সটটো ষ্টক হৈ গৈছে। যোৱাৰ পিছত আপোনালোকে ৰাইট ক্লিক কৰক। আৰু যদি আপোনালোকে 3D টেক্সট লগাব বিচাৰে তেতিয়াহ'লে লগাব পাৰে। 3D টেক্সট অপশ্যনত যাওক। যোৱাৰ পিছত আনেবল কৰক। কৰাৰ পিছত চাওক আপোনালোকৰ 3D হৈ গৈছে।
তো আপোনালোকে চাওক বঢ়াব পাৰে কমাব পাৰে এইটো আপোনালোকৰ ইচ্ছা তলফালে আৰু কিছুমান অপচন আছে য'ত নেকি আপোনালোকে কৰিব পাৰে আপোনালোকৰ ইচ্ছামতে তো চাওক এই ধৰণৰ আপোনালোকে বহুত ডিজাইন দিব পাৰিব তো বন্ধুসকল আশা কৰিছো ভিডিঅ'টো চাই আপোনালোকে ভাল পালে যদি কিবা সুধিবলগীয়া থাকে তেনেহ'লে প্লিজ মোক কমেণ্ট কৰি সুধিব তো বন্ধুসকল ভিডিঅ'টো প্লিজ লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু বন্ধুসকল মই এটা ৰোষ্টিং চেনেল আছে আপোনালোকে প্লিজ ভিজিট কৰিব লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ তো বন্ধুসকল আজিলৈ ইমানেই ধন্যবাদ